নমস্কাৰ আৰম্ভ কৰিছো অপৰাধনামা মনৰস্মিতা ভৰলু থানাৰ এছআই অনুৰাগ বৰা গ্ৰেপ্তাৰ হাৱালা চক্ৰৰ পৰা ধন লুটৰ ঘটনাৰে জড়িত আছিল অনুৰাগ বৰা এছআই মুবাৰক আলীৰ সৈতে ঘটনাস্থলীত উপস্থিত আছিল অনুৰাগ বৰাও অনুৰাগেও আৰক্ষীয়ে অনুৰাগ বৰাৰ পৰা আৰক্ষীয়ে বহু পৰিমাণৰ ধন জব্দ কৰিছে পাঁচ লাখ টকা জব্দ কৰিছে আৰক্ষীয়ে হাৱালা চক্ৰৰ পৰা ধন লোৱাৰ অভিযোগত এছআই অনুৰাগ বৰা গ্ৰেপ্তাৰ কৰা হৈছে ভৰলু থানাৰ এছআই অনুৰাগ বৰা হাৱালা চক্ৰক ধৰিবলৈ গৈ নিজেও সেই ধন আত্মসাত কৰিছিল পাঁচ লাখ টকা অনুৰাগ বৰাৰ পৰা আৰক্ষীয়ে ইতিমধ্যেই জব্দ কৰিছে আৰু অনুৰাগ বৰাক গ্ৰেপ্তাৰ কৰিছে সন্দৰ্ভত তদন্ত অব্যাহত আছে মহানগৰীৰ ফ্লেটত মেঘালয়ৰ যুৱতীৰ ৰহস্যজনক মৃত্যুৰ সন্দৰ্ভত দুজনক আটক কৰা হৈছে প্ৰেমিক ৰূপেশ ৰয়ৰ লগতে এজন বন্ধুকো আটক কৰিছে হাতীগাঁও আৰক্ষীয়ে ৰূপেশ আৰু উত্তৰাখণ্ডৰ বন্ধুজনে মিলি হস্পিতাললৈ নিছিল ঋতিকা সোণাৰক বন্ধুৰ সহযোগত প্ৰেমিক ৰূপেশ ৰয়ে ঋতিকাক হত্যা কৰাৰ সন্দেহ কৰিছে আৰক্ষীয়ে পশ্চিমবংগৰ যুৱক ৰূপেশৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছিল মেঘালয়ৰ ঋতিকা সোণাৰ দীৰ্ঘদিন ধৰি হাতীগাঁৱৰ এটা ফ্লেটত লিভ ইনত আছিল দুয়ো গৰাকী হাতীগাঁৱৰ কাছা লিমিটেড এপাৰ্টমেণ্টত উদ্ধাৰ কৰা হৈছিল ঋতিকাৰ মৃতদেহ এপাৰ্টমেণ্টটোৰ তৃতীয় মহলাৰ 3A নম্বৰ ফ্লেটত উদ্ধাৰ কৰা হৈছিল মৃতদেহটো বুধবাৰে নিশা কাজিয়াৰ পিছতেই ঋতিকাই আত্মহত্যা কৰিছিল এক মাহৰ ভিতৰতে মহানগৰীত ৰহস্যজনকভাৱে উদ্ধাৰ কৰা হৈছে তিনিগৰাকীকৈ যুৱতীৰ মৃতদেহ অঞ্জু দৰ্জীৰ পিছত অনুষ্কা শইকীয়া আৰু তাৰ পিছতে ঋতিকা সোণাৰ এনেদৰে তিনিগৰাকীকৈ যুৱতীৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনা এতিয়া চাঞ্চল্যৰ বিৰাজ কৰিছে গুৱাহাটী মহানগৰীত এতিয়া ঋতিকা সোণাৰ মেঘালয়ৰ এগৰাকী যুৱতী মেঘালয়ৰ এই যুৱতীগৰাকীয়ে আত্মহত্যা কৰা বুলি উল্লেখ কৰা হৈছে কিন্তু তদন্ত এই মুহূৰ্ততো অব্যাহত ৰাখিছে আৰক্ষীয়ে এতিয়া সন্দেহৰ আৱৰ্তত আছে ঋতিকাৰ প্ৰেমিক ৰূপেশ ৰয় পশ্চিমবংগৰ যুৱক ৰূপেশ ৰয় তেওঁৰ সৈতে লিভিনত আছিল ঋতিকা হাতীগাঁৱৰ এটা এপাৰ্টমেণ্টত তৃতীয় মহলাৰ 3A নম্বৰ ফ্লেটত ঋতিকাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে জনাইছো যে যুৱতীৰ মৃতদেহ উদ্ধাৰ কৰি চাঞ্চল্য বিৰাজ কৰিছে প্ৰেমিকৰ সৈতে লিপিনত আছিল যুৱতীগৰাকী আৰু কিছু তেওঁলোকৰ মাজত কাজিয়াৰ সূত্ৰপাত হৈছিল যাৰ ফলত বুধবাৰে নিশা আত্মহত্যা কৰিছে ঋতিকা সোণাৰ নামৰ এগৰাকী যুৱতীয়ে কিন্তু এই সন্দৰ্ভত আৰক্ষীয়ে কোনো ধৰণৰ তথ্য এতিয়ালৈকে সদৰি কৰা নাই যিহেতু ৰহস্যজনক অৱস্থাত তেওঁৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে এতিয়া এই সমগ্ৰ ঘটনা সন্দৰ্ভত তেওঁৰ প্ৰেমিক ৰূপেশ ৰয় আৰু এগৰাকী বন্ধুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে উত্তৰাখণ্ডৰ আছিল এই ৰূপেশ ৰয়ৰ বন্ধুজন দুয়োজনে যিহেতু ঋতিকাক হস্পিতাললৈ লৈ গৈছিল বন্ধুৰ সহযোগত প্ৰেমিক ৰূপেশ ৰয়ে ঋতিকাক হত্যা কৰিছে বুলি আৰক্ষীয়ে প্ৰাথমিক অনুসন্ধানত ব্যক্ত কৰিছে পশ্চিমবংগৰ যুৱক ৰূপেশৰ সৈতে আছিল প্ৰেমৰ সম্পৰ্ক আৰু হাতীগাঁৱৰ এই ফ্লেটতে দুয়োগৰাকী আছিল কিন্তু কিহৰ বাবে ঋতিকাই কি কাৰণৰ বাবে আত্মহত্যাৰ দৰে পথ বাছি ল'লে সেয়াও এতিয়াও পোহৰলৈ অহা নাই কিন্তু কাজিয়াৰ সূত্ৰপাত হৈছিল বুলি জানিব পৰা গৈছে দুয়োৰে মাজত আৰু তাৰপিছতেই বুধবাৰে নিশা আত্মহত্যা কৰিছিল ঋতিকাই এতিয়া এনেদৰে দেখিবলৈ পোৱা গৈছে যে অঞ্জু দৰ্জীৰ মৃতদেহ কিছুদিন পূৰ্বে তেওঁৰ ফ্লেটত ডাউন টাউনৰ ফ্লেটত উদ্ধাৰ কৰা হৈছিল তাৰপিছতে অনুষ্কা শইকীয়া নামৰ ধেমাজিৰ যুৱতীগৰাকীয়ে আত্মহত্যা কৰিছিল আৰু এতিয়া ঋতিকা সোণাৰ এনেদৰে গুৱাহাটী মহানগৰীত ইটোৰ পিছত সিটোকৈ যুৱতীৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনা এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু এই মুহূৰ্তত ঋতিকা সোণাৰ যি আত্মহত্যাৰ ঘটনা পোহৰি আহিছে সেই সন্দৰ্ভত আমি শেহতীয়া খবৰ লাভ কৰিম আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰৰ পৰা ভাস্কৰ ইতিমধ্যে হাতীগাঁৱত যিহেতু এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে মেঘালয় বুলি জানিব পৰা গৈছে কি অৱস্থাত যুৱতীগৰাকী আত্মহত্যা কৰিলে আৰু সেই যিহেতু তদন্ত অব্যাহত ৰাখিছে দুজনক আটক কৰা হৈছে শেহতীয়া কি খবৰ আপুনি লাভ কৰিছে নিশ্চয়কৈ ৰশ্মিতা যিহেতু হাতীগাঁৱৰ যি হত্যাকাণ্ড সংঘটিত হ'ল বা যি ৰহস্যজনক মৃত্যু সংঘটিত হৈছিল মৃত্যু সংঘটিত হোৱাৰ পিছতে এই যুৱতীগৰাকী নংপুৰ মেঘালয়ৰ নংপুৰ যিগৰাকী যুৱতী আছিল ঋতিকা সোণাৰ নামৰ যিগৰাকী যুৱতী আছিল বৰ্তমান তেওঁক মৰ্গত ৰখা হৈছে আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে মৰ্গত ৰখা হৈছে আৰু ক্ষন্তেক হোৱাৰ পিছতে হয়তো তেওঁ মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিব কিন্তু এটা কথা নিশ্চয়কৈ ক'ব লাগিব বৰ্তমান সময়ত তেওঁলোকৰ মাতৃ বা তেওঁলোকৰ পৰিয়ালবৰ্গৰ সৈতে কথা বতৰা পতাৰ পিছত এটা কথা পোহৰি আহিছে যে পৰিয়ালৰ লোকে কিন্তু এই যিগৰাকী ৰূপেশ
Rupesh Namor Lukzon Asil, Possimong, Rupesh Namor Lukzon Asil, Lukzonak, Sinina Pai Porial Lucaro, Atakota Kobolik Bozihatu, Ziritikas, Ritikar, Hote Pri, Hopta, Dori Homper, Kuhan Asil, Horror Porial, Atakota Kobolik Bozihatu, Pri, Tinibos or Puber, Tika Guatil, Ulai, Tarpiso taking the Tao, Pi Teroma, Dori Andre, Ekalaga Bakos, Rupesa, Rupeso Hote, Rupesa, Bakora, Rupesaro, Ritika, Ekalaga Bakor, Pisote Hoito, Budbare, Nika. বা মঙ্গলবাৰে নিখা তেওঁলোকৰ মাজত কাজিয়া হৈছিল কি কি ব্ৰিটিত জড়িত আছে হয়তো এনে ধৰণৰ ঘটনা ৰূপেশ ৰয় আৰু ঋতিকা হয় নিশ্চয়কৈ ক'ব লাগিব যেতিয়া ঋতিকা নামৰ জিগৰাকে যুৱতী আছিল ইতিমধ্যে তেওঁক মৰণোত্তৰ পৰীক্ষাবে লৈ হৈছে তেওঁ জেট উইংস নামৰ এটা প্ৰতিষ্ঠানতে তেওঁ অধ্যয়নত আছিল আৰু অধ্যয়নত থকা বিপৰীতে জিগৰাকে ৰূপেশ ৰয় নামৰ লোকজন আছিল ৰূপেশ ৰয় এগৰাকী ডাটা কালেক্টৰ বুলি ইতিমধ্যে ইতিমধ্যে পুহলে এসে ঘটনাটো আৰু এটা কথা কব লাগিব যেহেতু দুই গৰাকী একেলগে আছিল বা একেলগে যেহেতু তেওঁলোকে লিভিং টুগেদাৰ আছিল তেওঁলোকৰ থ্ৰুদি জি গৰাকী ৰাহুল নামৰ লোকজন আছিল ৰূপেশ আৰু ঋতিকাৰ জি গৰাকী বন্ধু ৰাহুল নামৰ লোকজন আছিল ৰাহুল নামৰ লোকজনৰ সৈতে তেওঁলোকৰ চিনাকি হৈছিল কিন্তু এটা কথা কব লাগিব যেহেতু ৰশ্মিতে তেওঁলোকৰ দুজনৰ মাজত সম্পৰ্ক স্থাপন হৈছিল বা ৰাহুল আৰু ৰূপেশৰ মাজত যেহেতু বন্ধুত্বপূৰ্ণ সম্পৰ্ক স্থাপন হৈছিল তাৰ পিছতে যেহেতু জি গৰাকী ঋতিকাই ঋতিকাৰ যি মৃত্যু হৈছিল মৃত্যুৰ পিছতে তেওঁলোকে আহি তেওঁলোকক ঋতিকাক তেওঁলোকে হস্পিটেললৈ লৈ অহা বুলি ইতিমধ্যে তেওঁলোকে মন্তব্য প্ৰকাশ কৰিছে কিন্তু ঘৰৰ পৰিয়ালৰ লোকে যি মন্তব্য কৰিছে সেয়া হয়তো ক'বলৈ নিশ্চয় কঠিন হ'ব কিয়নো ঋতিকাৰ ভৰিত তেওঁলোকে ইতিমধ্যে দাগ দেখা বুলি বা মাৰপিটৰ চিন দেখা বুলি তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছে কিন্তু এটা কথা ক'ব লাগিব যদিহে তেওঁলোকে এনেদৰে দাগ বা চিন স্পষ্ট কৰিছে বা প্ৰত্যক্ষ কৰিছে তেতিয়াহ'লে হয়তো ঋতিকাৰ যিগৰাকী প্ৰেমিক আছিল ৰূপেশ ৰয় আৰু যিগৰাকী বন্ধু আছিল ৰাহুল ৰাহুলৰ ওপৰত কিন্তু দুখ পৰিব পাৰে কিয়নো তেওঁলোক থকা অৱস্থাতে হয়তো এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে পুলিচ প্ৰশাসনে বৰ্তমান তেওঁলোকৰ কাম কাজসমূহ বা তেওঁলোকৰ সোধপোছ বা তদন্তসমূহ ইতিমধ্যে আগবঢ়াইছে পৰৱৰ্তী খবৰ নিশ্চয়কৈ দুয়োৰে সম্পৰ্ক বা কিবা হাই কাজিয়া বা মাৰপিটৰ শব্দ প্ৰতিবেশ শুনিছিল কিবা ফ্লেটৰ আৱাসী যিহেতু তেওঁলোকৰ বহুদিন ধৰি তাত 13টা মাহ ধৰি সেইটো ফ্লেটত আছিল গতিকে সেই সন্দৰ্ভত ওচৰ চুবুৰীয়া বা প্ৰতিবেশে কিবা খোজে নেকি বা পোৱা গৈছে নেকি তেওঁলোকৰ প্ৰতিক্ৰিয়া হয় নিশ্চয়কৈ ৰশ্মিতা আমি প্ৰতিবেশীসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিছিলোঁ তাৰ যিগৰাকী ছিকিউৰিটি গাৰ্ড আছিলে আমি তেওঁৰ সৈতে কথা পাতিবলৈ যত্ন কৰিছিলোঁ কিন্তু এটা কথা তেওঁলোকে ক'ব খোজে যে ৰূপেশ আৰু ঋতিকাৰ মাজতে মঙলবাৰে নিশা তেওঁলোকৰ মাজত এক কাজিয়াৰ সূত্ৰপাতৰ পিছতে কিন্তু ৰূপেশ ঘৰৰ পৰা ওলাই গৈছিল বুলি তেওঁলোকে মন্তব্য কৰিছিল কিন্তু সেইটো সঠিককৈ কোৱা টান হ'ব যে ৰূপেশ সঁচাকৈ ঘৰৰ পৰা ওলাই গৈছিলে ৰূপেশ সেই ঘৰটোতে আছিল আৰু সেইটো কথা নিশ্চয়কৈ সঠিককৈ কোৱা টান হ'ব কিন্তু এটা কথা নিশ্চয়কৈ ক'ব লাগিব যিহেতু পৰিয়ালৰ লোকসকলে যে ঋতিকাৰ ভৰিত আৰু ডিঙিত তেওঁলোকে দাগ স্পষ্ট কৰিছে বা চিন দেখা পাইছে সেউজীয়া হৈ থকা বুলি তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছে গতিকে এইটোৰ পৰা অনুমান কৰিব পাৰি যে এইটো হয়তো এটা পৰিকল্পিত হত্যাকাণ্ড হ'ব পাৰে নহ'লে এইটো আত্মহননৰ ঘটনা হ'ব পাৰে নিশ্চয়কৈ ভাস্কৰ দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰ ইটোৰ পিছত সিটোকৈ এনেধৰণৰ ৰহস্যজনক মৃত্যুৰ ঘটনা সংঘটিত হৈছে অনুষ্কা শইকীয়াৰ আত্মহত্যা তাৰপিছতে ঋতিকা সোণৰ সমান্তৰালভাৱে অঞ্জু দৰ্জী গতিকে গুৱাহাটী মহানগৰীৰ এটা মাহৰ ভিতৰতে তিনিগৰাকীকৈ যুৱতীৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনা আচলতে চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু বিশেষকৈ যুৱতীসকলে এনেধৰণে যি নিজকে শেষ কৰিবলৈ পন্থা বা যেনেধৰণৰ মানসিক স্খলন ঘটিছে বা যেনেধৰণৰ দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে কোনো কাৰণতে এনেধৰণৰ কথা তেওঁলোকে পৰিয়ালৰ লোকক নজনায় বা নিজেই সকলো সহি সামৰি থাকে যিটো এক চিন্তাৰ বিষয় হৈ পৰিছে ভাস্কৰ হয় নিশ্চয়কৈ ৰশ্মিতা গুৱাহাটী মহানগৰীত এনেধৰণৰ ঘটনা মাহটোত প্ৰায় 5টাতকৈ অধিক ঘটনা হোৱা দেখা পৰিলক্ষিত হৈছে কিন্তু এটা কথা ক'ব লাগিব যিহেতু যিগৰাকী যুৱতী বা যিগৰাকী যুৱক যুৱতী একেলগে বা লিভিনত থকা পৰিলক্ষিত হয় তেওঁলোকে কিন্তু ঘৰত নজনোৱাকৈ এনেদৰে থাকে তাৰ ফলতে এনেধৰণৰ ঘটনাসমূহ সংঘটিত হোৱা দেখা পোৱা যায় দেখা পোৱা গৈছে যে যিগৰাকী ঋতিকা আছিল ইতিমধ্যে মৃত্যু হোৱা ঋতিকাই কিন্তু ঘৰত জনোৱা নাছিল যে তেওঁৰ ৰূপেশৰ সৈতে তেওঁলোকৰ সম্পৰ্ক আছিল বা তেওঁলোকে দুই একেলগে থাকিছিল বুলিও কিন্তু ঘৰৰ মানুহক বা পৰিয়ালৰ লোকসকলক তেওঁলোকে জনোৱা নাছিল তাৰ বিপৰীতে দেখা পোৱা গ'ল যে ঋতিকা আৰু ৰূপেশৰ মাজত ঘৰৰ যি ঘৰৰ লোকে যিহেতু তেওঁক চিনি পোৱা নাছিল ৰূপেশ নামৰ যুৱকজনক যিহেতু ঘৰৰ লোকে চিনি পোৱা নাছিল গতিকে তেওঁৰ ওপৰতো কোনো দুখ জাপি দিব খোজা নাই বৰ্তমানলৈকে ঘৰৰ বা পৰিয়ালৰ লোকে কিন্তু এটা কথা ক'ব লাগিব যদিহে তেওঁলোকে সঁচাকৈয়ে ঋতিকাৰ দেহতে তেওঁলোকে চিন স্পষ্ট কৰিছে বা দাগ স্পষ্ট কৰিছে হয়তো তেওঁলোক যিহেতু একেলগে আছিল ঋতিকা আৰু ৰূপেশ যিহেতু একেলগে আছিল গতিকে তেওঁৰ হয়তো দুখ থাকিব পাৰে হয়তো পুলিচৰ তদন্তত পৰৱৰ্তী সময়ত পোহৰলৈ আহিব সমগ্ৰ ঘটনা ধন্যবাদ জনাইছো ভাস্কৰ আপোনালৈ আৰু এনেদৰে এতিয়া গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে যে ইটোৰ পিছত সিটোকৈ ৰহস্যজনক ঘটনা অৰ্থাৎ যুৱতীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে কাৰণসমূহ এতিয়াও স্পষ্ট হোৱা নাই
যে কিহৰ বাবে ঋতিকা আত্মহত্যাৰ পথ বাছি ললে যিহেতু বৰ্তমান তেওঁৰ প্ৰেমিক আৰু তেওঁৰ বন্ধুক প্ৰেমিকৰ বন্ধুক সোধাপোছা অব্যাহত ৰাখিছে আটক কৰা হৈছে দুয়োগৰাকীকে সোধাপোছা অব্যাহত ৰখা হৈছে কিন্তু গুৱাহাটী মহানগৰীত এনেদৰে এতিয়া এটা বাহতেই উদ্ধাৰ কৰা হৈছে তিনিগৰাকীৰো অধিক যুৱতীৰ মৃতদেহ য'ত হাতীগাঁও ৰাজপথৰ এটা এপাৰ্টমেণ্টৰ ভিতৰত ঋতিকা সোণৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনা এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে বৰ্তমান তেওঁৰ প্ৰেমিক বন্ধু ৰূপেশ ৰয়ক আটক কৰা হৈছে লিডুৰ কয়লা মাফিয়াৰ ঘৰত এতিয়া আয়কৰ বিভাগে চলাইছে তালাচী অভিযান তিনি কয়লা ব্যৱসায়ীৰ ঘৰত আয়কৰে চলাইছে অভিযান কুখ্যাত কয়লা ব্যৱসায়ী সুনীল গুৰুঙৰ ঘৰত তালাচী চলোৱা হৈছে কয়লা মাফিয়া গোবিন ছেত্ৰী আৰু বিৰিয়ানী গণেশৰ ঘৰতো অভিযান চলাইছে আয়কৰ বিভাগে পুৱা 7 বজাৰ পৰাই চলিছে আয়কৰৰ এই তালাচী আৰক্ষী আৰু চি আৰ পি এফৰ বৃহৎ বাহিনীৰে ঘৰ ঘেৰাও কৰি লৈ তালাচী চলাই আছে আয়কৰ বিভাগে তিনিওজন কয়লা ব্যৱসায়ীৰ ঘৰত কোনো লোকৰ প্ৰৱেশ নিষিদ্ধ কৰি ৰখা হৈছে কয়লা মাফিয়াৰ তেওঁৰ সম্পত্তিৰ তালিকা দেখিলে আপুনিও আচৰিত হৈ পৰিব যে কেনেদৰে বিলাসী জীৱন কটাইছিল কয়লা মাফিয়াই তিনি কয়লা মাফিয়াৰ ঘৰত এতিয়া আয়কৰ বিভাগে তালাচী চলাইছে কুখ্যাত কয়লা মাফিয়া সুনীল গুৰুঙৰ ঘৰতো অব্যাহত আছে তালাচী অভিযান গোবিন ছেত্ৰীৰ ঘৰতো অভিযান অব্যাহত আছে আৰু এই মুহূৰ্তত ৰীণা কাকতি গগৈ পোনপটীয়া সম্প্ৰচাৰ আছে আমাৰ সৈতে ৰীণা তিনি কয়লা মাফিয়া তেওঁলোকৰ সম্পত্তি পাহাৰ দেখি আচলতে চকু কপালত উঠিব সাধাৰণ লোকৰ যে কেনেধৰণে আচলতে অতি কম সময়ৰ ভিতৰতে কয়লা মাফিয়াই গঢ়ি তুলিছে বিশাল সম্পত্তি অভিযান অব্যাহত আছে কি কি খবৰ লাভ কৰা গৈছে হয় ৰশ্মিতা যিহেতু আজি পুৱাৰ ভাগৰ পৰা চেণ্ট্ৰেলৰ পৰা এটা আয়কৰ দল যিটো ইনকাম টেক্সৰ এটা দল আহি হঠাৎ যিটো পুৱাৰ ভাগত অতৰ্কিতে অভিযান চলায় তালাচী চলায় আৰু তিনি যি কয়লা ব্যৱসায়ী গোবিন ছেত্ৰী বি গণেশ আৰু সুনীল গুৰুং এই তিনিওৰে ঘৰত পুৱাৰ ভাগত একেলগে যিটো গোপনীয়ভাৱে এই অভিযান চলাবলৈ আৰম্ভ কৰিছে আৰু বৰ্তমানেও এই আয়কৰ বিভাগৰ অভিযান অব্যাহত আছে আৰু ইতিমধ্যে আমি জানিব পাৰিছোঁ যে তেওঁলোকৰ বাসগৃহতে কেৱল অভিযান নহয় তেওঁলোকৰ যদিও ব্যক্তিগত যিসমূহ ব্যৱসায় প্ৰতিষ্ঠান আছে কুক ভাটা আছে সেইসমূহ ভাটাতো তেওঁলোকে অভিযান অব্যাহত ৰাখিছে আৰু বৰ্তমান তেওঁলোকৰ যি বাসগৃহ কাষলৈ কোনো সাংবাদিকৰ প্ৰৱেশ কৰিবলৈ দিয়া নাই আৰু ইতিমধ্যে দেখা গৈছে এই যি অভিযান এই লিডু বৰগোলাই আৰু লিডু অঞ্চলত যিহেতু বি গণেশ আৰু গোবিন ছেত্ৰী সুনীল গুৰুঙৰ বাসগৃহ তালাচী চলাইছে আৰু বৰ্তমানে ইয়াক লৈ মাৰ্ঘেটা অঞ্চলত এক চাঞ্চল্য বিৰাজ কৰিছে কিয়নো পূৰ্বতে এনেধৰণৰ গোপনীয়ভাৱে অতৰ্কিতে কোনো এনেধৰণৰ অভিযান এই অঞ্চলত হোৱা নাছিল বা মাৰ্ঘেটা সমষ্টিত হোৱা নাছিল কিন্তু পোনপ্ৰথমবাৰৰ বাবে এই যি অভিযান গোপনীয়ভাৱে আহি হঠাৎ অভিযান চলোৱা দেখা গৈছে আৰু ইতিমধ্যে এটা কথা ক'ব লাগিব যিহেতু তিনিজন এই কুখ্যাত যি কয়লা ব্যৱসায়ী লিডু মাৰ্ঘেটা অঞ্চলত দৈনন্দিন অব্যাহত থকা অবৈধভাৱে যি কয়লাৰ বেহা এই বেহাৰ লগত প্ৰায় দেখা যায় সমূহ সংবাদ মাধ্যমত তেওঁলোকৰ নাম যিহেতু প্ৰকাশ পাই আহিছে আৰু বিভিন্ন বাতৰি কাকতত প্ৰকাশ পাই আহিছে আৰু এই তিনিজনৰ মূল যিহেতু অধীনত এনেদৰে অবৈধ কয়লা ব্যৱসায় এই যি মাৰ্ঘেটা সমষ্টিত যিহেতু অব্যাহত আছে বুলি প্ৰায় প্ৰচাৰ হৈ আহিছে আৰু এই তিনিজন ব্যক্তিৰ ক্ষেত্ৰত যিহেতু দেখা গৈছে যে হঠাৎ এনেদৰে এক বৃহৎ চি আৰ পি এফৰ বাহিনী দল লৈ আয়কৰ বিভাগৰ এটা দলে আজি পুৱাৰ পৰা অভিযান চলাই আছে কিন্তু বৰ্তমানে আয়কৰ বিভাগৰ দলে কোনো ধৰণৰ তথ্য সদৰি পোৱা নাই আৰু দেখা গৈছে যে নিশা হ'লে যি অবৈধভাৱে এই ট্ৰাকসমূহ যে ৰাজপথত চলাচল কৰে এনেধৰণৰ বহু বিতৰ্কিত তথ্য যিহেতু পোহৰলৈ আহি আছিল কিন্তু তেনেস্থলত হঠাৎ আজি অহা এই অভিযান তালাচী বহু ধৰণৰ কথা এইটো উদঙাই তুলিছে ৰশ্মিতা কিয়নো বৰ্তমান দেখা গৈছে যে এই যি বাহনসমূহ লৈ আহিছে আয়কৰ বিভাগৰ দলে আৰু ইয়াতে ইতিমধ্যে গোপনীয়ভাৱে জানিব পাৰিছোঁ কিয়নো আয়কৰ বিভাগৰে নহয় চি বি আই দলো যিহেতু ইয়াত উপস্থিত হৈছে বুলি কিছু ভিতৰি তথ্য গম পোৱা গৈছে আৰু এই যি দল এই দলৰ লোকসকলে আহি এই যি ওচৰ চুবুৰীয়া যি ব্যৱসায় প্ৰতিষ্ঠান অন্য লোকসকলৰ আছে তেওঁলোককো গোপনীয়ভাৱে বহু কথা সোধপোচ কৰিছে জানিবলৈ অবৈধ কয়লা সৰবৰাহৰ ক্ষেত্ৰত মাৰ্ঘেটাৰ সমষ্টিৰ বিধায়কৰ নামো আচলতে বহু দল সংগঠনে লৈছিল বা অভিযোগ উত্থাপন কৰিছিল যে তেওঁৰ পৃষ্ঠপোষকতে এনেধৰণে চলি আছিল বা ৰাজনৈতিক আকৃষ্ট হৈ এনেধৰণে কয়লা মাফিয়াই তাত তেওঁলোকৰ ৰাজত্ব চলাই গৈছে গতিকে সেই সন্দৰ্ভতো হয়তো তথ্য আয়কৰ বিভাগে লাভ কৰিছে আৰু সেইবাবে এতিয়া জোৰদাৰ তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে স্থানীয় দল সংগঠনৰ কেনেধৰণৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে তেওঁলোকে সন্তুষ্টি প্ৰকাশ কৰিছেনে এই কাৰ্যত নিশ্চয় ৰশ্মিতা যিহেতু এটা কথা ক'ব লাগিব আজি যিহেতু অসম চৰকাৰৰ যি কেবিনেট তিনিচুকীয়াত অনুষ্ঠিত হৈ আছে আৰু ঠিক তেনে সময়তে যিসমূহ বিধায়ক তেওঁলোকে যিহেতু তিনিচুকীয়াত যিহেতু উপস্থিত আছেগৈ আৰু এই যি তিনিজন ব্যৱসায়ী এই তিনিজন ব্যৱসায়ী পোৱাৰ বাসত যিহেতু নিজৰ নিজৰ বাসগৃহতে তেওঁলোক উপস্থিত আছে যিটো সময়ত আয়কৰ বিভাগৰ দল আহি হঠাৎ তালাচী অভিযান চলাবলৈ তেওঁলোকৰ বাসগৃহত প্ৰৱেশ কৰিছে কিন্তু বৰ্তমান দেখা গৈছে যি আৰক্ষী প্ৰশাসন মাৰ্ঘেটা সমষ্টিৰ সমূহ আৰক্ষী প্ৰশাসনৰ বিষয়ববীয়াসকলো আজি গৈ তিনিচুকীয়াতে উপস্থিত আছে গতিকে এই যি আয়কৰ বিভাগৰ তালাচী অভিযান ইয়াত এজনো আৰক্ষী প্ৰশাসন
প্ৰশাসনৰ বিষয়া বা লোকে দেখা পৰিলক্ষিত হোৱা নাই। ইয়াত কিন্তু চি আৰ পি এফ বাহিনীৰ এক বৃহৎ দল ইয়াত উপস্থিত হোৱাহে পৰিলক্ষিত হৈছে। তেওঁলোকে যিহেতু ইয়াতে সমগ্ৰ যি বাসগৃহ আৱৰি ৰাখিছে, কোনো লোকক প্ৰৱেশ কৰিব দিয়া নাই, সাংবাদিককো ওচৰত যাব দিয়া নাই, কোনো লোকে যদি ইয়াত ভিডিঅ' কৰিবলৈ আহে তেওঁলোকৰ মোবাইল পৰ্যন্ত কাঢ়ি লোৱা কথা ইয়াত যিহেতু পোহৰলৈ আহিছে। গতিকে ৰশ্মিতা ক'ব লাগিব দল সংগঠনৰ বিৰূপ প্ৰতিক্ৰিয়া, কিয়নো তেওঁলোকে যিহেতু চিঞৰি থাকে, যিহেতু অবৈধভাৱে কয়লা বেহাত মাঘেদা সমষ্টি চলি আছিলে, ঠিক তেনে সময়তে এই যি তেওঁলোকৰ অভিযান, এই অভিযানে এক বিশেষ এটা দিশ যিহেতু ইয়াত সূচায়। ধন্যবাদ আপোনালৈ জনাইছো। আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে যে বৃহৎ কয়লা মাফিয়া তাত মাৰ্ঘেটা বা লিডুত এনেদৰে জড়িত হৈ আছে। পূৰ্বতে বিভিন্ন দল সংগঠনে ইয়াৰ প্ৰতিবাদ কৰি আহিছিল, কিন্তু কোনো ধৰণৰ গুৰুত্ব যেন প্ৰদান কৰা নাছিল ৰাজ্য চৰকাৰে। কিন্তু এইবাৰ দেখিবলৈ পোৱা গৈছে যে চি আৰ পি এফৰ এটা বৃহৎ বাহিনী তাত গৈ এই তিনি কয়লা মাফিয়াৰ ঘৰ ঘেৰাও কৰিছে, য'ত আৰক্ষী প্ৰশাসন, ৰাজ্য চৰকাৰ আৰক্ষী প্ৰশাসন তাত নাই। তেওঁলোকে তিনিচুকীয়াত ব্যস্ত হৈ আছে, য'ত আচলতে আজি কেবিনেট বৈঠকৰ আয়োজন কৰা হৈছে। কিন্তু তাৰ বিপৰীতে এটা বৃহৎ সংখ্যক চি আৰ পি এফৰ বাহিনীয়ে ঘৰ ঘেৰাও কৰি তালাচী চলাই আছে। তিনিও কয়লা মাফিয়াৰ ঘৰত বা বাহিৰত বৃহৎ মোতায়েন কৰা হৈছে এটা চি আৰ পি এফ বাহিনী। সংবাদ মাধ্যমৰ প্ৰৱেশ তাত নিষিদ্ধ কৰি দিয়া হৈছে, আৰু এই তিনিওজনৰ কয়লা ব্যৱসায়ী ঘৰ বৰ্তমান কি পৰ্যায়ত তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে সেয়া হয়তো পৰৱৰ্তী সময়তহে লক্ষণীয় হ'ব। জিলাই পলায়ন কৰিছে ফেকামাৰী উন্নয়ন খণ্ড বিষয়া ভূপেন দাস। বিভিন্ন দুৰ্নীতিৰ অভিযোগত জিলা আয়ুক্ত ৰাহুল কুমাৰ গুপ্তাই সোধা পোছা কৰিছিল ভূপেন দাসক। ফেকামাৰীত বি ডি অ' হৈ থকাৰ সময়ছোৱাতে বিভিন্ন দুৰ্নীতিত লিপ্ত হৈছিল ভূপেন দাস। জিলা আয়ুক্তই তলব কৰাৰ সময়ছোৱাতে পলায়ন কৰিছে ভূপেন কুমাৰ দাসে। বৰ্তমান বি ডি অ'ই পলায়ন কৰিছে দুৰ্নীতিৰ অভিযোগত লিপ্ত এগৰাকী বি ডি অ'। জিলা আয়ুক্ত ৰাহুল গুপ্তাই কৰিছিল তদন্ত সমগ্ৰ প্ৰক্ৰিয়াৰ। বিভিন্ন কেলেংকাৰীত বহুত দিনৰ পৰাই বি ডি অ'গৰাকী ভূপেন দাস জড়িত হৈ থকাৰ তথ্য লাভ কৰা গৈছিল, কিন্তু তেওঁ যেতিয়াই সোধা পোছাৰ বাবে তালৈ উপস্থিত হ'ল তদন্তকাৰী দল, সেই সময়ছোৱাতে জিলা এৰি পলায়ন কৰিছে বৰ্তমান বি ডি অ'গৰাকীয়ে। মণিপুৰত এক চাঞ্চল্যকৰ বেংক ডকাইতি সংঘটিত হৈছে। ডকাইতে 19 কোটি টকা লুট কৰি নিছে। পাঞ্জাব নেশ্যনেল বেংকৰ পৰাই লুট কৰি নিয়া হৈছে 18 কোটি টকা। চি চি টিভি ভিজাৰ্চত আবদ্ধ হৈছে সমগ্ৰ দৃশ্য। অস্ত্ৰ শস্ত্ৰ লৈ কেনেদৰে এটা ডকাইতৰ দৰে এই পাঞ্জাব নেশ্যনেল বেংকৰ ভিতৰত প্ৰৱেশ কৰিছিল। অস্ত্ৰ শস্ত্ৰ লৈ আহিছিল এই ডকাইতৰ দলটো। 18 কোটি টকা লুট কৰি নিছে, 18 কোটি 85 হাজাৰ টকা লুট কৰি নিয়ে। 10 জনীয়া ডকাইতৰ দলটোৱে লুট কৰি নিছে ধনখিনি। উখৰুল জিলাৰ ভিউলেণ্ডত থকা পাঞ্জাব নেশ্যনেল বেংকৰ পৰা এই টকাখিনি লৈ যোৱা হ'ল। বেংক বন্ধ কৰিবলৈ লোৱাৰ সময়ছোৱাতে ডকাইতৰ দলে মাৰণাস্ত্ৰ লৈ প্ৰৱেশ কৰি দিনটোৰ সমস্ত জমা টকা লুটি নিয়ে। বেংকৰ মেনেজাৰ, অন্য কৰ্মচাৰী আৰু নিৰাপত্তাৰক্ষী সকলোকে বন্দুক দেখুৱাই টকাখিনি লুটি নিয়ে ডকাইতৰ দলটোৱে। ঘটনাৰ পিছতে উখৰুলৰ চাৰিওফালে এতিয়া ব্যাপক হাৰত নাকা তালাচী কৰা হৈছে, যদিও জালত পৰা নাই এজনো ডকাইত। জলফাই ৰঙী খাকী পোছাকত আহিছিল ডকাইতৰ দলটো। এ কে ছিৰিজৰ ৰাইফলো আছিল কেইজনমানৰ হাতত। বেংকটোত 8জন নিৰাপত্তাৰক্ষী আছিল। বেংকটোত 8জন নিৰাপত্তাৰক্ষী থকাৰ পিছতো অনায়াসে এনেদৰে অস্ত্ৰ শস্ত্ৰ লৈ এটা বৃহৎ দলে প্ৰৱেশ কৰিছে। ঘটনাৰ সময়ছোৱাত বেংকত আটাইকেইজন বেংকত নাছিল। তেওঁলোকে এনেদৰে এতিয়া ডকাইতি চলাই অনায়াসে পলায়ন কৰিছে। অভিযান অব্যাহত ৰখা হৈছে যদিও এই বৃহৎ বেংক ডকাইতিৰ এজনকো আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হোৱা নাই। ডিব্ৰুগড়ত মণিপুৰী উগ্ৰপন্থী গ্ৰেপ্তাৰ। মোহনবাৰী বিমানবন্দৰত মণিপুৰী উগ্ৰপন্থী গ্ৰেপ্তাৰ হৈছে। প্ৰি প্ৰা সংগঠনৰ এজন কেডাৰক গ্ৰেপ্তাৰ কৰিছে লাহোৱাল আৰক্ষীয়ে। দ্বিতীয় কেডাৰজন নংথং বাম কুমি সিং চন্দ্ৰ সিং। কেডাৰজনক গ্ৰেপ্তাৰ কৰি আৰক্ষীয়ে মাৰাথান জেৰা অব্যাহত ৰাখিছে। মোহনবাৰী বিমানবন্দৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে মণিপুৰী উগ্ৰপন্থী। প্ৰি প্ৰা সংগঠনৰ এজন কেডাৰক গ্ৰেপ্তাৰ কৰা হৈছে ডিব্ৰুগড়ৰ মোহনবাৰী বিমানবন্দৰৰ পৰা। লাহোৱাল আৰক্ষীয়ে মাৰাথান জেৰা অব্যাহত ৰাখিছে। পলেনত আছে অধিক জনাবলৈ জেছিম আহমেদ। জেছিম, প্ৰি প্ৰা সংগঠনৰ এজন কেডাৰক কি অৱস্থাত গ্ৰেপ্তাৰ কৰা হ'ল সবিশেষ খবৰ আমি জানিব বিচাৰিছো। হয়, এটা বিদ্ৰোহী সংগঠনৰ আচলতে এইজন কেডাৰ কেনেকৈ কৰ পৰা আহিলে বা সেই ঠাইত কেনেকৈ পালেহি সেয়া এক লক্ষণীয় বিষয় আৰু স্পৰ্শকাতৰ বিষয় হৈ পৰিছে ৰশ্মিতা, ক'ব লাগিব। কাৰণ ডিব্ৰুগড় আৰু তিনিচুকীয়া যদি আমি দুয়োখন জিলাৰ বৰ্তমান এই দুই দিনৰ যদি আমি
প্ৰেক্ষাপটটো চাওঁ, ক'ব লাগিব যে ডিব্ৰুগড় আৰু তিনিচুকীয়া মিলাই এতিয়া দ্বিতীয়খন দিছপুৰ সদৃশ পৰিৱেশ হৈ আছে। একে সময়তে সোতৰটাকৈ ৰাজনৈতিক দল বিৰোধীভাৱে যি গঠিত হৈছে, সেই ঐক্য মঞ্চৰ দুখনকৈ বৈঠক, কালি এখন ৰুদ্ধদ্বাৰ বৈঠক আছিলে, আজি পুনৰ এবাৰ যি ৰাজহুৱাভাৱে তেওঁলোকে দলীয় কৰ্মীৰ সৈতে বৈঠক কৰিছে ডিব্ৰুগড়ত, আৰু একে সময়তে কেবিনেট হৈ আছে তিনিচুকীয়াত। এই দুয়োটা অনুষ্ঠান দুয়োফালে ৰাজনৈতিক নেতাসকলৰ পিয়াপি দি থকাৰ সময়ত এজন বিদ্ৰোহী সংগঠনৰ সদস্যই এইদৰে বিশেষকৈ ডিব্ৰুগড় আৰু তিনিচুকীয়াৰ মাজৰ সীমামূৰীয়া অঞ্চল বুলি ক'ব লাগিব, মোহনবাৰী বিমানবন্দৰ লাহোৱালৰ এই অঞ্চলটোত, লাহোৱাল চাবুৱাৰ অন্তৰ্গত, ক'ৰ পৰা আহি আছিল বা ক'লৈ যোৱাৰ কথা আছিল, কিবা অস্ত্ৰ শস্ত্ৰ বা কিবা জব্দ কৰা হৈছে? আৰক্ষীয়ে বৰ্তমানলৈকে তথ্য প্ৰকাশ কৰা নাই, আমি শেহতীয়াকৈ এই তথ্য সম্পৰ্কে আৰক্ষীৰ লগত যোগাযোগ কৰিছিলোঁ, তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে বুলি জানিবলৈ দিছে, আৰু গোটেই ঘটনাটোক লৈ ৰহস্যৰ সৃষ্টি হৈছে, কাৰণ এফালে কংগ্ৰেছ আৰু বিৰোধী যিটো পক্ষ আৰু আনফালে বিজেপিৰ যিসকল নেতাসকল ইয়াত আছিলে, তেনে সময়তে এনেধৰণৰ এজন কেডাৰ, সেই কথাটো মই পুনৰ এবাৰ কওঁ, স্পৰ্শকাতৰ এটা দিশ, লক্ষণীয় দিশ, আইন শৃংখলাজনিত পৰিস্থিতিক কিন্তু ইয়াত লক্ষণীয়ভাৱে ল'ব লাগিব, আৰু একে সময়তেই এনেধৰণৰ এটা ঘটনা হোৱাক লৈ বিভিন্ন মহলত এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ৰশ্মিতা, জেৰা ব্যৱস্থা ৰখা হৈছে, কিবা তথ্য আৰক্ষী এতিয়ালৈকে সদৰি কৰিছে নেকি? বৰ্তমানলৈকে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে বুলি জানিবলৈ দিছে, বিশেষ জানিবলৈ দিয়া নাই আৰক্ষীয়ে, আৰক্ষীয়ে তদন্তৰ পাছত আৰু পৰৱৰ্তী তথ্য প্ৰকাশ কৰিব বুলি আৰক্ষীয়ে আমাক জানিবলৈ দিছে বৰ্তমানলৈকে। কিন্তু পুনৰ এবাৰ ক'ব লাগিব যে ডিব্ৰুগড় আৰু তিনিচুকীয়াত ৰাজনৈতিক নেতাৰ দুয়োটা বিৰোধী আৰু শাসক বিৰোধী দুয়োটা দলৰ ৰাজনৈতিক নেতাই পিয়াপি দি থকা অৱস্থাত, ভিৰ কৰি থকা অৱস্থাত, দ্বিতীয় দিছপুৰৰ দৰে পৰিৱেশ সৃষ্টি হৈ থকাৰ সময়ত এইদৰে এজন বিদ্ৰোহী সংগঠনৰ কেডাৰ ধৰা পৰাটো বিশেষভাৱে স্পৰ্শকাতৰ লক্ষণীয়। নিশ্চয়কৈ জেচিন, ধন্যবাদ আপোনালৈ। মণিপুৰী উগ্ৰপন্থী সংগঠনৰ এজন কেডাৰক গ্ৰেপ্তাৰ কৰা হৈছে লাহোৱালত, অৰ্থাৎ ডিব্ৰুগড়ত গ্ৰেপ্তাৰ কৰা হৈছে, আৰু ইতিমধ্যে আমি জনাইছো যে যি সময়ত ডিব্ৰুগড় আৰু তিনিচুকীয়াত ৰাজনৈতিক বিৰোধী ঐক্য মঞ্চৰ অভিৱৰ্তন চলি আছে, কেবিনেট বৈঠক চলি আছে, আজিৰ দিনটো তিনিচুকীয়া, তাৰপিছতে এনেদৰে এগৰাকী মণিপুৰী বিদ্ৰোহী সংগঠনৰ নেতা কেডাৰক গ্ৰেপ্তাৰ কৰাৰ ঘটনা যথেষ্ট তাৎপৰ্য বহন কৰিছে। বিশেষ কোনো তথ্য এতিয়ালৈকে আৰক্ষীয়ে সদৰি কৰা নাই, কিন্তু মণিপুৰী উগ্ৰপন্থী নেতা গ্ৰেপ্তাৰ কৰাৰ কথা এতিয়া ভবাই তুলিছে যে কি অৱস্থাত আচলতে এই উগ্ৰপন্থী নেতাজন তাত উপস্থিত হ'লগৈ, বা কেনেধৰণে আচলতে ক'ৰ পৰা কলৈ যাবলৈ আহিছিল ডিব্ৰুগড় এয়াৰপৰ্টলৈ, সেয়া এই মুহূৰ্তলৈকে পোহৰলৈ অহা নাই বা আৰক্ষীয়ে সদৰি কৰা নাই। কোকৰাঝাৰ নৃশংস হত্যাকাণ্ডৰ আৰু হত্যাকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। কোচবিহাৰৰ পৰা গ্ৰেপ্তাৰ হৈছে হত্যাকাৰী শম্ভু কাহাৰ ওৰফে সিং। কোকৰাঝাৰৰ অৱসৰপ্ৰাপ্ত বিষয়া তপন চক্ৰৱৰ্তী আৰু পত্নী মধুমিতা বেনাৰ্জীক নিজ ঘৰতে চোকা অস্ত্ৰ আক্ৰমণ কৰিছে শম্ভু কাহাৰ ওৰফে শিলে। আক্ৰমণত মৃত্যু হৈছে তপন চক্ৰৱৰ্তীৰ, এতিয়াও চিকিৎসাধীন হৈ আছে পত্নী মধুমিতা বেনাৰ্জী। 29 নৱেম্বৰ পুৱা এই ঘটনা সংঘটিত হৈছিল। হত্যাকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ তীব্ৰ অভিযান চলাইছিল কোকৰাঝাৰ আৰক্ষীয়ে, আৰু অৱশেষত কোকৰাঝাৰ আৰক্ষী সফল হৈছে। এই হত্যাকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে, কোচবিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে হত্যাকাৰী শম্ভু কাহাৰ ওৰফে শিল। লাইফক এটেক কৰিছিলে দুষ্কৃতিয়ে, মানে হেৰি দুষ্কৃতিকাৰীয়ে। একৰ্ডিংলি আমি ইনভেষ্টিগেশ্যনটো ষ্টাৰ্ট কৰি যোনজন প্ৰাইম একিউজড হয় শম্ভু কাহাৰ বুলি, তেওঁক আমি যোৱাকালি কোচবিহাৰ টাউনৰ পৰা কোটৱালি থানাৰ অন্তৰ্গত তাৰপৰা আমি আটক কৰিবলৈ সক্ষম হৈছোঁ। ফাৰ্ডাৰ আমাৰ ইনভেষ্টিগেশ্যন চলি আছে, আমি আজি তেওঁক জুডিচিয়াৰ আগত পুলিচ কৰি পিনি পুলিচ কাষ্টডি ল'বলৈ চেষ্টা কৰিম আৰু ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন আমি আগবঢ়াম। এতিয়ালৈকে প্ৰিলিমিনাৰী আমাৰ যিটো গম পাইছোঁ যে মেইনলি তেওঁ ৰবাৰী এটেম্প আছিলে, যিখিনি তেওঁলোকৰ সম্পত্তি চম্পত্তিখিনি আছিলে, কিবা অলপ ট্ৰাই কৰিছিলে গহনা বা পইচা যদি ঘৰত আছিলে সেইখিনি লুটিবলৈ চেষ্টা কৰিছিলে। এতিয়ালৈকে আমাৰ যোনটো গম পাইছোঁ তেওঁলোকৰ ফোনত কানেকশ্যনো হৈছে আৰু কিছুমান আমাৰ ওচৰ চুবুৰীয়াই জনাইছে যে তেওঁ তাতে আৰ্লিয়াৰ অলপ চিনা জনা আছিলে, কাম কৰিছিলে, গতিকে সেইটো এংগলো আমি চাই আছোঁ। তেওঁ ইয়াতে আমি যিমানটো গম পাওঁ তাৰ ৰেণ্টেড হাউচত থাকে, কিন্তু তেওঁৰ অৰিজিনেল যোনটো ঘৰ আছে এইটো কোচবিহাৰ টাউনৰ হয়, তাতে কোটৱালি বুলি এখন পুলিচ ষ্টেচন আছে, তাতে এটা হিন্দী স্কুলৰ ওচৰতে তেওঁৰ ঘৰটো হয়। আৰু কিছুমান তেওঁৰ আগৰ পুৰণা ক্ৰাইম গম পাইছোঁ আৰু আমি তাত লোকেল পুলিচ ষ্টেচনত যাওঁতে তেওঁলোকেও আমাক, লোকেল পুলিচে আমাক জনাইছে যে তেওঁৰ বিভিন্ন ধৰণৰ এটা দুটা ক্ৰাইম আছে, তেওঁৰ নামত ৰেকৰ্ডছ আছে, ক্ৰিমিনেল হিষ্ট্ৰি আছে তেওঁৰ। অপৰাধীক গ্ৰেপ্তাৰ কৰা হৈছে কোকৰাঝাৰৰ পিতালত পৰিছে হত্যাকাৰী, অধিক জনাব সুৰজ বসুমতাৰী। সুৰজ, ইতিমধ্যে কোচবিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এই হত্যাকাৰীক, পূৰ্বতেও ক্ৰিমিনেল ৰেকৰ্ড আছিল বুলি জানিব পৰা গৈছে। কি উদ্দেশ্য আগত ৰাখি তপন চক্ৰৱৰ্তীক হত্যা কৰিছিল এইটো হত্যাকাৰীয়ে, কি তথ্য লাভ কৰা গৈছে?
শেহতীয়া যিটো কোকৰাঝাৰ চহৰৰ বিধানপল্লীৰ তপন চক্ৰৱৰ্তী আৰু মধুমিতা বেনাৰ্জী হত্যাকাণ্ডৰ আক্ৰমণ ঘটনা, সেই আক্ৰমণৰ ঘটনাৰ জড়িত যিজন অভিযুক্ত শম্ভু কাহাৰ ওৰফে সিল, তেওঁক ইতিমধ্যে কোকৰাঝাৰ আৰক্ষীয়ে অতি ক্ষিপ্ৰতাৰে পশ্চিমবংগৰ কোচবিহাৰৰ কাটোৱালী থানাৰ অন্তৰ্গত এটা অঞ্চলৰ পৰা ইতিমধ্যে তেওঁক আটক কৰিছে। আৰু আৰক্ষী সূত্ৰে আমাক জানিব দিছে যে তেওঁৰ বিৰুদ্ধে কেইবাটাও অপৰাধৰ গোচৰ আছে। আৰু কোকৰাঝাৰত শেহতীয়াকৈ যিটো ঘটনা সংঘটিত হ'ল, হয়তো সেই ঘটনাৰ আঁৰত টকা পইচা বা ধন সম্পত্তিৰ লোভ লালসাৰে প্ৰধান কাৰণ হ'ব পাৰে তেওঁলোকে ব্যক্ত কৰিছে। যিহেতু আজি তেওঁক কোকৰাঝাৰলৈ অনা হৈছে আৰু ইতিমধ্যে আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। গ্ৰেপ্তাৰ কৰাৰ সময়ত কিবা ধন টকা পইচা বা সম্পত্তি কিবা জব্দ কৰা হৈছে? তেনেধৰণৰ কোনো ধৰণৰ তেওঁৰ হাতৰ পৰা জব্দ কৰিব পৰা হোৱা নাই, কিন্তু যিহেতু তেওঁ আগৰ পৰাই উক্ত বাসগৃহত আহি আছিল আৰু ওচৰ চুবুৰীয়াই তেওঁক প্ৰত্যক্ষ কৰিছিলে, গতিকে সম্ভৱতঃ নিশ্চয় তেনেধৰণৰ তেওঁ এটা টাৰ্গেট কৰিয়ে দম্পতীহালক আক্ৰমণ কৰিছিল। পূৰ্বৰ পৰা চিনাকি আছিল তপন চক্ৰৱৰ্তী ইয়াৰ পৰিয়ালৰ সৈতে? হয়, ফোন যোগেও তেওঁলোকৰ সৈতে যোগাযোগ ৰক্ষা কৰাবলৈ ইতিমধ্যে আৰক্ষী সূত্ৰ প্ৰকাশ কৰিছে। আৰু হয়তো টকা পইচা বা ধন সম্পত্তি লালসাই প্ৰধান কাৰণ হ'ব পাৰে বুলি আৰক্ষীয়ে জানিব দিছে। আৰু অধিক তথ্যৰ বাবে তেওঁলোকে এতিয়াও জেৰা অব্যাহত ৰাখিছে আৰু সম্ভৱতঃ অপৰাধী শম্ভু কাহাৰ ওৰফে চিলক তেওঁলোকৰ আৰক্ষীৰ জিম্মাত অনাৰ কাৰণে প্ৰচেষ্টা তেওঁলোকে অব্যাহত ৰাখিছে। আৰু কোনো লোক আছিল নেকি শম্ভু কাহাৰ সৈতে? এই সন্দৰ্ভত আৰক্ষীৰ তৰফৰ পৰা শম্ভু কাহাৰৰ লগত কোনোবা সহযোগী আছিল নে নাই সেই সন্দৰ্ভত কোনো ধৰণৰ তথ্য আৰক্ষীয়ে আমাক অৱগত কৰা নাই। ৰশ্মিত, ধন্যবাদ সুৰজ আপোনালৈ। আৰু এনেদৰে মধুমিতা বেনাৰ্জী আক্ৰমণ কৰিছিল শম্ভু কাহাৰে, সমান্তৰালভাৱে তপন চক্ৰৱৰ্তী যিগৰাকী অৱসৰপ্ৰাপ্ত অভিযন্তা আছিল সেই অভিযন্তাগৰাকীক নৃশংসভাৱে হত্যা কৰিছে চোকা অস্ত্ৰৰে। ইতিমধ্যে হত্যাকাৰী শম্ভু কাহাৰক কোচবিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। আৰু ইয়াৰ লগতে অপৰাধনামাৰ পৰা বিদায় লৈছো, নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথা।